নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকক আসাম জব ষ্টডিং চেনেললৈ। আজি এই ভিডিঅ'টোৰ যোগেদি আমি কথা পাতিম আসাম প্ৰজেক্ট অন ফৰেষ্ট এণ্ড বায়'ডাইভাৰ্চিটি কনভাৰ্চেশ্যন ছ'চাইটিৰ ৰিকুৱাৰমেণ্টৰ বিষয় লৈ। ৰিচেণ্টলি ফৰেষ্ট এণ্ড বায়'ডাইভাৰ্চিটি কনভাৰ্চেশ্যন ছ'চাইটিৰ ৰিকুৱাৰমেণ্টত বহুখিনি পদ খালী হৈছে। যদি আপোনালোকে ইয়াত কি কি পদ খালী হৈ আছে বা কিমান পদ খালী হৈ আছে, ইয়াত এই জবটোত আপোনালোকে এপ্লাই কৰিবলৈ কি কি কোৱালিফিকেশ্যন লাগিব, বা আপোনালোকে ইয়াত এজ কিমান হ'ব লাগিব, বা কি কি টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে, যদি ডিটেইলভাৱে জানিবলৈ বিচাৰে তেতিয়াহ'লে মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ যেন চাই থাকে। তেতিয়াহ'লে আহকচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, ইয়াত আপোনালোকে দেখিবলৈ পাইছে যে এই জবটোক শ্বৰ্ট ফৰ্মত কোৱা হয় যে APFBC ছ'চাইটিৰ ৰিকুৱাৰমেণ্ট, আৰু ডিটেইলভাৱে ইয়াত কোৱা হয় যে আসাম প্ৰজেক্ট অন ফৰেষ্ট এণ্ড বায়'ডাইভাৰ্চিটি কনভাৰ্চন ছ'চাইটি। আৰু ইয়াত আপোনালোকে এই জবটো মই প্ৰথমতে জনাইছোঁ যে কণ্টেক্সুৱেল বেচিছ জব হয়, আৰু ইয়াত লাষ্ট ডেটটো হৈছে 22 জুন 2019। আৰু প্ৰথম জবটো হৈছে, আমি ইয়াত দেখিবলৈ পাইছোঁ যে একাউণ্টেণ্ট পোষ্ট হয়, আৰু নাম্বাৰ অফ দি পোষ্ট অকল এটা পোষ্ট আছে, আৰু ইয়াত আপোনালোকৰ এজ লিমিট মেক্সিমাম 35 ইয়াৰ্ছ হ'ব লাগিব। আৰু ইয়াত পে স্কেল পাব আপোনালোকে 25,000 টকা, আৰু এডুকেশ্যন কোৱালিফিকেশ্যন, ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন, মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াত বিচৰা হৈছে বিকম এণ্ড নলেজ অফ টেলি ছফ্টৱেৰ, টেলিৰ নলেজ লাগিব তেতিয়াহে। যদি আপোনালোকে বিকম কৰাৰ লগতে যদি টেলিৰ নলেজ থাকে, টেলিটো বিশেষকৈ একাউণ্টিঙত দৰকাৰ হয় আপোনালোকে জানেই, যদি আপোনালোকে টেলিৰ সম্পূৰ্ণ নলেজ আছে তেতিয়াহ'লে এই জবটোত এপ্লাই কৰিব পাৰে। নেক্সট জবটো হৈছে, ইয়াত আমি দেখাইছোঁ যে নেম অফ দি পোষ্ট হৈছে PA2PD, আৰু নাম্বাৰ অফ দি পোষ্টটো হৈছে এটা, আৰু এজ লিমিট ইয়াত দিয়া হৈছে যে 21ৰ পৰা 43 ইয়াৰ্ছৰ ভিতৰত আপোনালোকে যদি কোনোবা কেণ্ডিডেট আছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰে। পে স্কেলটো ইয়াত দেখিবলৈ গোৱা হৈছে যে চেলাৰিটো ইয়াত আপোনালোকে 30,000 লাভ কৰিব, আৰু নেক্সট এডুকেশ্যন কোৱালিফিকেশ্যন মিনিমাম গ্ৰেজুৱেশ্যন হ'ব লাগিব, এণ্ড ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন। কম্পিউটাৰ এপ্লিকেশ্যনত যদি আপোনালোকে যদি কম্পিউটাৰ ডিপ্ল'মা আছে তেতিয়াহ'লে এই জবটোত আপোনালোকে এপ্লাই কৰিব পাৰে। ইয়াত আপোনালোকে এই জবটো যেতিয়া এপ্লাই কৰিব তেতিয়া কম্পিউটাৰ চাৰ্টিফিকেটো ইনক্লুড কৰিব লাগিব। আৰু ইয়াত নেক্সট দিয়া হৈছে যে এক্সপিৰিয়েঞ্চ অফ অফিচ ছফ্টৱেৰ টুলছ, মাইক্ৰ'ছফ্ট অফিচ, মাইক্ৰ'ছফ্ট পাৱাৰ পইণ্ট বা মাইক্ৰ'ছফ্ট এক্সেলৰ যদি আপোনালোকৰ নলেজ আছে, ক'ৰবাত কাম কৰাৰ যদি এক্সপিৰিয়েঞ্চ আছে তেতিয়াহ'লে আপোনালোকে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট ইয়াৰ লগত গাঁঠি দিব। নেক্সট পোষ্টটো হৈছে, ইয়াত আপোনালোকে দেখিবলৈ পাইছে কম্পিউটাৰ ডাটা অপাৰেটৰ। ইয়াত আপোনালোকৰ পোষ্ট আছে 10টা, আৰু এজ লিমিট হৈছে 21ৰ পৰা 43 ইয়াৰ্ছৰ ভিতৰত আপোনালোকে এইটো এপ্লাই কৰিব পাৰিব। আৰু ইয়াত নেক্সট পে স্কেল, ইয়াত চেলাৰিটো পাব 20,000 টকা, আৰু এডুকেশ্যন কোৱালিফিকেশ্যন মিনিমাম গ্ৰেজুৱেশ্যন লাগিবই, আৰু ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন, কম্পিউটাৰ ডিপ্ল'মা লাগিব, এবছৰীয়া হওক বা ছমহীয়া হওক, কিবা এখন ডিপ্ল'মা হ'লেই হ'ল। আৰু নলেজ অফ ছফ্টৱেৰ, অফিচ ছফ্টৱেৰ, মাইক্ৰ'ছফ্ট অফিচ, এক্সেল বা পাৱাৰ পইণ্টৰ আপোনালোকৰ নলেজ লাগিব। নেক্সট ইয়াত দিয়া হৈছে যে নেক্সট পোষ্টটো হৈছে ছাপৰ্ট ষ্টাফ, আৰু ইয়াত নাম্বাৰ অফ যি পোষ্ট হৈছে 5টা, আৰু এজ লিমিট হৈছে 21ৰ পৰা 43 ইয়াৰ্ছ হ'লে এই জবটোত এপ্লাই কৰিব পাৰে। আৰু পে স্কেল হৈছে ইয়াত 14,000 টকা, এই জবটোত এপ্লাই কৰিলে আপোনালোকে যদি এই পোষ্টটোত যদি চাকৰি পায় তেতিয়াহ'লে 14,000 টকা পাৰ মান্থ লাভ কৰিব। আৰু নেক্সট ইয়াত দিয়া হৈছে যে এডুকেশ্যন কোৱালিফিকেশ্যন 3 কম, 8 পাছ হ'লে এইটোত এপ্লাই কৰিব পাৰে। নেক্সট ইয়াত দিয়া হৈছে যে নেক্সট পোষ্টটো হৈছে ড্ৰাইভাৰৰ বাবে, আৰু যিসকলে ড্ৰাইভিং জানে সেইসকলে এপ্লাই কৰিব পাৰিব। নেক্সট ইয়াত কি কি টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে মই কৈ আছোঁ। নাম্বাৰ অফ দি পোষ্ট হৈছে 8টা, আৰু এজ লিমিট দিয়া হৈছে 21ৰ পৰা 43 ইয়াৰ্ছ হ'ব লাগিব, আৰু পে স্কেল আপোনালোকৰ চেলাৰিটো পাব পাৰ মান্থ 15,000 টকা। এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াত দিয়া হৈছে যে 9th ক্লাছ, আৰু নলেজ অফ ভেহিকেল মেকানিজিম, ইয়াত আপোনালোকে আপোনালোকৰ ড্ৰাইভিঙৰ নলেজ লাগিব। যদি আপোনালোকে ড্ৰাইভিং কৰিছে কিন্তু আপোনালোকৰ ড্ৰাইভিং ভালকৈ নাজানে তেতিয়া আপোনালোকে এই জবটোত এপ্লাই কৰিব নোৱাৰে। আৰু ইয়াৰ লগতে মই আপোনালোকক জনাইছোঁ যে ইয়াত আপোনালোকৰ ড্ৰাইভিং লাইচেঞ্চো প্ৰয়োজন হ'ব পাৰে। নেক্সট ইয়াত ছিলেকশ্যন প্ৰচেছটো ইয়াত দিয়া আছে যে কেণ্ডিডেটছ উইল বি শ্বৰ্ট লিষ্টেড এণ্ড কল ফৰ ইণ্টাৰভিউ, আৰু নেক্সট ইয়াত দিয়া হৈছে যে দি ইনষ্ট্ৰাকশ্যন ৰিগাৰ্ডিং দি ইণ্টাৰভিউ উইল বি আপলোডেড। ইয়াত ৱেবছাইটটো দিয়া আছে যে APFBCS.NIC.INত গ'লে এই জবটোৰ বিষয়ে কি কি ইণ্টাৰভিউ প্ৰচেছৰ বিষয়ে বা আপোনালোকৰ যোনখন লিষ্ট আহিব সেই লিষ্টখনৰ বিষয়ে আপোনালোকে এই ৱেবছাইটটোত ভিজিট কৰি পাই যাব। নেক্সট আপোনালোকৰ ইয়াত দিয়া আছে যে কেণ্ডিডেটছ হেভ টু ব্ৰিং অল দি ৰিকুৱাৰমেণ্ট ডকুমেণ্টছ এট দি টাইম অফ ইণ্টাৰভিউ। ইণ্টাৰভিউ ডেটৰ দিনাখন আপোনালোকে যিখিনি ইয়াত এডভাৰ্টাইজমেণ্টটোত যিখিনি ডকুমেণ্টছ বিচাৰিছে সেইখিনি প্ৰয়োজন হ'বই বা আপোনালোকে আনিব লাগিবই। নেক্সট হাউ টু এপ্লাই এ
এইটো আপোনালোকে এপ্লাই কৰিবলৈ হ'লে চিভি সাবমিট দেয়াৰ চিভি টু দি প্ৰজেক্ট ডাইৰেক্টৰ বাই 4 PM বাই দি লাষ্ট ডেট 22 জুন 2019, 22 জুনৰ আগত বা 22 জুনৰ ভিতৰত আপোনালোকে এইটো ইমেইলৰ যোগেদি pd.pmu.apfbc@nic.in এই ৱেবছাইটটোত ভিজিট কৰি আপোনালোকৰ যোনটো এপ্লিকেশ্যন ফৰ্ম সেইখন ছাবমিট কৰিব লাগিব। নেক্সট ইয়াত দিয়া আছে যে ফিজিকেলি ডেলিভাৰ্ড এপ্লিকেশ্যন উইল নট বি একচেপ্টেড। এই ভিডিঅ'টোত এই জবটোৰ বিষয়ে ইমানেই আছে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে এই জবকেইটাৰ ভিতৰত আপোনালোকে চুজ কৰি এপ্লাই কৰিব পাৰে। ইয়াৰ অফিচিয়েল ন'টিফিকেশ্যনটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম। আপোনালোকে assamjobs.in ভিজিট কৰিও ডাউনলোড এডভাৰ্টাইজমেণ্টত ক্লিক কৰি ইয়াৰ অফিচিয়েল ন'টিফিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰে। তেতিয়াহ'লে বন্ধু বান্ধৱীসকল, আজিলৈ এই ভিডিঅ'টোত ইমানেই আছিল। আশা কৰিলোঁ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। যদি এই ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে নিশ্চয় এটা লাইক কৰি দিব। লাইক কৰাৰ লগতে মোৰ ভিডিঅ'টো যদি প্ৰথমবাৰ ভিজিট কৰিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি যাবই। ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো দবাই থৈ যাবলৈ নাপাহৰিব। আকৌ পুনৰ এটা জব নিউজ লৈ মই আপোনালোকৰ আগত উপস্থিত হ'ম। আজিলৈ ইমানেই। থেংক ইউ।